दोस्तों आज আপোনালোকক সন্মুখত এটা বস্তু আনবক্সিং কৰিম বস্তুটো হৈছে JBL ৰ হেডফোন মই ফ্লিপকাৰ্টৰ পৰা আনিছো এটা আপোনালোকক দেখাইছো এটো মই আনবক্সিং কৰিম আপোনালোকৰ সন্মুখত এয়া চাওক বস্তুটো কেনেকৈ বেজ দিয়ে কেনেকৈ বস্তুটো ভালনে বেয়া এটো আপোনালোকৰ সন্মুখত আজি আনবক্সিং কৰিম তো বলক ভিডিওটো আৰম্ভ কৰো এয়া চাওক এটো আনবক্সিং কৰিবৰ কাৰণে মোৰ এখন বিশেষ দা এয়া চাওক এই বিশেষ দাৰে মই এই বস্তুটো আনবক্সিং কৰিম এয়া চাওক এতিয়া আনবক্সিং কৰি আছো আপোনালোকৰ সন্মুখত এই বস্তুটো চাওক ওলাই আহিছে JBL ৰ হেডফোন এটো হৈছে JBL ৰ হেডফোন JBL কোম্পানীৰ ব্লুটুথ হেডফোন এই বস্তুটো আনবক্সিং কৰি দেখাই আছো এয়া চাওক ওলাই আহিছে এই মালটো এয়া চাওক ওলাই আহিছে যদি আপুনি ব্লুটুথ হেডফোন ব্যৱহাৰ কৰি আপুনি ভাল পায় তেন্তে JBL ৰ হেডফোনটো আপুনি অৰ্ডাৰ কৰিব পাৰে ফ্লিপকাৰ্টৰ পৰা আপুনি 499 रुपीसত আপুনি অৰ্ডাৰ কৰিব পাৰে ইয়া চাওক একেবাৰে বস্তুটো মস্ত ইয়া চাওক যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগে তেনে লাইক কৰিব যদি এতিয়ালৈকে এডভাইস আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ বেলেগ এটা ভিডিওত আপোনালোকৰ সৈতে মিলিত হ'ম